তেজপুৰত বহু শিল্পী সংস্থা অসমৰ শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত আলোচনা চক্ৰ সম্পন্ন। ঊষানগৰী তেজপুৰত বিহু শিল্পী সংস্থা অসমৰ শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত কেকুৰাপুলস্থিত সদৌ অসম লেখিকা সমাৰোহ সমিতি ভৱনত অনুষ্ঠিত কৰা বিহু প্ৰতিযোগিতাসমূহত প্ৰতিযোগী আৰু বিচাৰকৰ মাজত হোৱা সংঘাত নিৰাময়ৰ উপায় সন্দৰ্ভত এখনি আলোচনা চক্ৰ সম্পন্ন হয়। উক্ত আলোচনা চক্ৰ সভাৰ কাৰ্যসূচীসমূহ আগধৰে শোণিতপুৰ জিলা সমিতিৰ যুটীয়া সম্পাদক দীপাংকৰ দত্ত আৰু তপন শইকীয়াই সভাৰ সভাপতিৰ আসন অলংকৃত কৰে। শোণিতপুৰ জিলা সমিতিৰ সভাপতি সুৰেণ হাজৰিকা, মুখ্য অতিথিৰ আসন অলংকৃত কৰে অসমৰ বিশিষ্ট অভিনেতা তথা নাট্যকাৰ প্ৰাঞ্জল শইকীয়া, বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে বিহু ৰত্ন বঁটা প্ৰাপক জয়ন্ত সোণোৱাল, মৰাণৰ বিহু সাধক প্ৰাণজিৎ চাংমাই, বিহু শিল্পী সংস্থা অসমৰ সভাপতি দীপজ্যোতি হাজৰিকাৰ লগতে বহুকেইজন বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। সভাত বিহু প্ৰতিযোগিতাসমূহত প্ৰতিযোগী আৰু বিচাৰকৰ মাজত হোৱা সংঘাত নিৰাময়ৰ উপায় সন্দৰ্ভত বহুকেইটা বিষয় আলোচনা হোৱাৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা বিহুৰ বিচাৰক আয়োজকসকলৰ কিছুমান সমস্যাৰ ওপৰতো বিশদভাৱে আলোচনা কৰা হয়। সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকি অসমৰ বিশিষ্ট অভিনেতা তথা নাট্যকাৰ প্ৰাঞ্জল শইকীয়াই আবৃত্তি কৰা এটি সুন্দৰ কবিতাই সকলোৰে মন আপ্লুত কৰে। আলুটোতো বুজিছোঁ, আপেল গোবৰটো ৰুইছোঁ, গতিকে এই কথাবিলাকতো মই জড়িত আছোঁ, সমাজখনটো নাজানো আৰু গতিকে এইবিলাক কামত লাগি থাকিলে সামাজিক দায়বদ্ধতা সকলো ক্ষেত্ৰতে প্ৰতিপন্ন হয় আৰু আত্মবিশ্বাসে ঘৰলৈ উঠে। নাটক ঘৰৰ পৰা নাটক কৰিছোঁ, চিনেমাত কৰিছোঁ, কেনেকুৱা কথা ৰেডিঅ' কৰিছোঁ, চব কৰিছোঁ, কিন্তু মই সদায় চিন্তা কৰোঁ যে মই পজিটিভ কেৰেক্টাৰ কৰিলেহে যেন ভাল, মই নেগেটিভ কেৰেক্টাৰ কৰিলে মানুহে বেয়া পায়। যিবিলাকে মোৰ ওচৰৰ পৰা জানে তথাপি অভিনেতা হিচাপে অভিনেতাৰূপে কেতিয়াবা নেগেটিভ কেৰেক্টাৰ কৰিবলগীয়া হয় যদি কেৰেক্টাৰটো বিফিটিং হয়। আৰু এইটো দৰ্শনত আছোঁ কাৰণেই মোৰ দীপজ্যোতিহঁতৰ লগত মোৰ সম্পৰ্ক। আমি সংস্কৃতি মঞ্চ অসম গঢ় দিলোঁ, আজি বিহু শিল্পী সংস্থা অসমৰ নেতৃত্ব লৈছে, বহুতো ইয়াত সকলোৱে মিলি জুলি এটা ভাল বাতাৱৰণৰ কাৰণে চেষ্টা কৰিছে, চিন্তা কৰিছে। এইটো কথা প্ৰকাশ ইতিমধ্যে পৰিষ্কাৰ কৰি দিয়া হৈছে যে আমি কোনো নেতৃত্ব ল'ব খোজা নাই, আমি বিহু সুৰক্ষা সমিতিৰ নেতৃত্ব দিছিলোঁ, তেতিয়াও মোক ৰাখিছোঁ, মই বিহু নহয় মই কিয় ৰাখিছোঁ, এটা সময়ত দেখিলোঁ যে নাই নহয় এনেকৈ নহয়, বহুত বিবাদত গুচি গৈছে, এই বিবাদটো আমাৰ মাজত যাতে নহয় তাৰ কাৰণে আমি মোৰ মীমাংসাৰে এটা বিহুৰ পৰিৱেশ এটা সুন্দৰ যাতে হয়। কাৰণ মই এওঁলোকৰ পৰাই শুনিছোঁ, আপোনালোকৰ শাখাৰ এই সকলৰ পৰা শুনিছোঁ, কোনোবা শাখাৰ পৰা শুনিছোঁ যে আজিকালি মানুহবিলাক বিচাৰক আৰু প্ৰতিশ্ৰুতিৰ মাজত এটা সম্পৰ্ক হয়, যিটো সম্পৰ্ক বিহু শিল্পী সংস্থা অসম শোণিতপুৰ জিলা সমিতিয়ে আজি আয়োজন কৰা বিহু প্ৰতিযোগী আৰু বিচাৰকৰ মাজৰ যি সংঘাত তাৰ নিৰাময় কৰা উচিত। আজি আলোচনা চক্ৰখন অনুষ্ঠিত কৰা হয়, উক্ত আলোচনা চক্ৰখনিত উপস্থিত থাকে বিহু শিল্পী সংস্থা অসমৰ সন্মানীয় সভাপতি দীপজ্যোতি হাজৰিকা, বিশিষ্ট অভিনেতা প্ৰাঞ্জল শইকীয়া ডাঙৰীয়া, বিহুৰ সাধক প্ৰাণজিৎ চাংমাই ডাঙৰীয়া, বিহুৱা জয়ন্ত কুণ্ডল ডাঙৰীয়া প্ৰমুখ্যে শোণিতপুৰ জিলাৰ বিভিন্ন স্থানৰ পৰা অহা মুকলি বিহুৰ বিচাৰকসকল, মুকলি বিহুৰ আয়োজক সমিতিসকল আৰু মুকলি বিহুৰ বিহুৱা দলসমূহ, আজি সকলোৱে মত পোষণ কৰে যে বিহু যি সংঘাত সৃষ্টি হৈছিলে বিহু বিহুৱা দলসমূহ আৰু বিচাৰকৰ মাজত কেনেদৰে নিৰাময় কৰিব পাৰি তাৰ ওপৰত গঠনমূলক আলোচনা কৰা হয় আৰু সকলোৱে মত পোষণ কৰে আৰু অৱশেষত আমাৰ যি উদ্দেশ্যলৈ আমি এই আজিৰ অনুষ্ঠানটি অনুষ্ঠিত কৰিছিলোঁ তাক সফল হ'ল বুলি আমি নিজেই গম পাইছোঁ আৰু সফল সমাপ্তি হৈছে বুলি আমি ঘোষণা কৰিছোঁ। তেজপুৰৰ প্ৰসন্ন শৰ্মা, ৰিপৰ্ট অসম টুডে'।